এই মুহূর্তত লৈ আহিছোঁ আজি ৰাতিপুৱাৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। দৰ্শকসকল, যদি আপোনালোক নতুন হয় তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। আজিৰ প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ হৈছে, ইউক্ৰেইনৰ ৰাজধানী কিয়েভৰ আন এটা প্ৰান্ত দখল কৰিছে ৰাছিয়ান সেনাই। ৰাছিয়ান সেনাই মুকলি কৰিছে এটা নতুন ভিডিঅ', যুদ্ধ টেংক অস্ত্ৰ শস্ত্ৰ লৈ কিউব প্ৰৱেশ কৰিছে ৰাছিয়ান সেনাই। দৰ্শকসকল, জানিব পৰা মতে খাৰাচনত ৰাছিয়ান সেনাৰ বিৰুদ্ধে জনতাৰ উত্থাল প্ৰতিবাদ। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ আজি দশম দিন। নিশাৰ ভাগত খাৰাকিবত ৰাছিয়ান সেনাৰ প্ৰচণ্ড বোমাবৰ্ষণ। খাৰাকিবৰ বসতি প্ৰধান অঞ্চলত ৰাছিয়ান সেনাৰ ইয়াৰ ষ্ট্ৰাইক। আন্তঃৰাষ্ট্ৰীয় সংস্থাৰ পৰা সহায় বিচাৰিছে ইউক্ৰেইনৰ ৰাষ্ট্ৰপতি জেনেলিস্কিয়ে। ৰাছিয়া ইউক্ৰেইনৰ যুদ্ধৰ আজি দশম দিন। দৰ্শকসকল, এই মুহূৰ্তৰ আন এটা খবৰ হৈছে, বিগত বৰ্ষৰ প্ৰশ্নকাকত আৰু উত্তৰ বহিৰে হ'ব 2022 বৰ্ষৰ মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষাক লৈ এটা গুৰুত্বপূৰ্ণ মন্তব্য, বিগত বৰ্ষত ছপা কৰা প্ৰশ্নকাকত আৰু উত্তৰ বহিৰে অনুষ্ঠিত হ'ব এইবাৰ মেট্ৰিক পৰীক্ষা। মেট্ৰিক পৰীক্ষা সন্দৰ্ভত জাননী কৰিছে সেৱা কৰ্তৃপক্ষই। প্ৰাকৃতিক সম্পদ অপচয় ৰোধৰ বাবে এই সিদ্ধান্ত শিক্ষা বিভাগৰ। দৰ্শকসকল, এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, 36খন বিবাদমান গাঁৱৰ ভিতৰত 30খনেই থাকিব মেঘালয়ত। অসম মেঘালয় সীমা বিবাদক লৈ মুখ্যমন্ত্ৰী কংগ্ৰেছ চাংমাৰ এই মন্তব্য। কংগ্ৰেছ চাংমাৰ মন্তব্যৰ পিছতেই ৰাজ্যজুৰি প্ৰতিক্ৰিয়া। অসমৰ প্ৰায় 30খন গাঁও অন্তৰ্ভুক্ত হ'ব মেঘালয়ত। অসম মেঘালয়ৰ দুয়োখন ৰাজ্যৰ আঞ্চলিক সমিতিৰ এই পৰামৰ্শ। বিধানসভাত মুখ্যমন্ত্ৰী কংগ্ৰেছ চাংমাই ঘোষণা কৰিছে এই কথা। এই মুহূৰ্তৰ আন এটা গুৰুত্বপূৰ্ণ খবৰ হৈছে, 31 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভাৰ নিৰ্বাচন। অসমৰ ৰাজ্যসভাৰ দুখন আসনৰ বাবেও হ'ব নিৰ্বাচন। ভাৰতৰ নিৰ্বাচন আয়োগে ঘোষণা কৰিলে ৰাজ্যসভাৰ নিৰ্বাচনৰ তাৰিখ। মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ হৈছে 21 মাৰ্চ। 31 মাৰ্চত অনুষ্ঠিত হ'ব ভোট গণনা। 31 মাৰ্চৰ পুৱা 9 বজাৰ পৰা বিয়লি 4 বজালৈ ভোটদানৰ সময়। 5 বজাৰ পৰা অনুষ্ঠিত হ'ব ভোট গণনা। মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম তাৰিখ হৈছে 24 মাৰ্চ। অন্ত পৰিব ৰাণী নৰহ আৰু ৰিপুণ বৰাৰ কাৰ্যকাল। দেশৰ 6খন ৰাজ্যৰ 13খন ৰাজ্যসভাৰ আসনৰ বাবে এই নিৰ্বাচন। অসমৰ 2খন, নাগালেণ্ড ত্ৰিপুৰাৰ 1খন আসনৰ বাবে অনুষ্ঠিত হ'ব এই নিৰ্বাচন। দৰ্শকসকল, আজিলৈ ইমানেই। চাই থাকিব টপ অসম, লগতে ভিডিঅ'টো শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।